এমাহ বিৰতিৰ পিছত মই পুনৰ আপোনালোকলৈ মোৰ এই ব্লগটো আগবঢ়াইছোঁ। যদিও মই 23 জানুৱাৰীতে এই ভিডিঅ'টো কৰি ৰাখিছিলোঁ, মোৰ ইটো সিটো কামত ব্যস্ত থকাৰ বাবে আপোনালোকলৈ ব্লগটো পঠোৱা পলম হ'ল, তাৰ বাবে মই দুঃখিত। নমস্কাৰ সকলোকে, সাদৰ সম্ভাষণ জনাই মই সপোন দেখি প্লাবিতা পুনৰ আহিলোঁ আপোনালোকৰ মাজলৈ এটা নতুন ব্লগ লৈ। আশা কৰোঁ আপোনালোক সকলো কুশলে আছে। কালি আহিলোঁ কাজিৰঙা আৰু আজি এংগেজমেণ্ট আছে। এংগেজমেণ্টলৈ প্ৰায় এয়া সাজোন কাচোন কৰি আজৰি হৈছোঁ আৰু তাত গৈ কি কি কৰোঁ আপোনালোকক সকলো দেখুৱাই থাকিম। মোৰ ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব। যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, যিসকল নতুন ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো অনুগ্ৰহ কৰি ক্লিকিং কৰিবলৈ একেবাৰে পাহৰি নাযাব। তেনেহ'লে চাই থাকক মোৰ আজিৰ ব্লগটো। আৰু ইয়াতে আমাৰ মই ভিডিঅ' বনাওঁতে ব্যস্ত হৈ আছো। শৰাইখন আজি আমাৰ 5 নম্বৰ দেউজনৰ ডাঙৰ ছোৱালী। আজি আমি ৰিং চিৰিম কৰিবৰ কাৰণে সাজু হৈছোঁ। গতিকে আৰম্ভণিতে আমি এই শৰাইখনেই আৰম্ভণি কৰি সকলোকে আমন্ত্ৰিত জনাই সকলোকে অভ্যৰ্থনাস্থলীলৈ আমন্ত্ৰিত জনাইছোঁ। আদৰিবৰ কাৰণে মানে এখন সজোৱা হৈছে ন? আদৰিবৰ কাৰণে এইবিলাক আমাৰ ঘৰৰ মানুহবিলাকে সাজোন কাচোন কৰি অতিথি আপ্যায়ন কৰিবলৈ আদৰিবলৈ ৰৈ আছে। আৰু কইনাৰ মাক মানে মোৰ জাওক ব্যস্ত হৈ পৰিছে এতিয়া ফ্ৰেণ্ডৰ লগত ফটো মৰাত, যিহেতু গোটেই ফ্ৰেণ্ডবিলাক গুৱাহাটীৰ পৰাই আহিছে কাজিৰঙালৈ। নিজে ওলাব পৰা নাই যে সেইকাৰণে অলপ ওলাই দিছোঁ। এয়া হৈছে কইনাৰ ডাঙৰ মামীয়েক আৰু কাষত থকা অকণমানি মৰম লগাজনী কইনাৰ মাহীয়েকৰ ছোৱালী। আৰু এয়া কইনাৰ মাহীয়েক কইনাৰ সৰু মামীয়েকক দেখুৱাবলৈ সুবিধা হয়তো নাপাবও পাৰোঁ। আৰু ইফালে
আমাৰ মেইন প্ৰগ্ৰেমটো শেষ হ'ল আৰু এতিয়া আৰম্ভ হৈ গ'ল আমাৰ কালচাৰেল প্ৰগ্ৰেম আৰু ইয়াত সকলোৱে যিয়ে যেনেকৈ পাৰে মাহীয়েক খুৰীয়েক বৰমাক বায়েক ভনীয়েক সকলোৱে নচাত ব্যস্ত হৈ পৰিছে এই কাষৰগৰাকী কইনা সৰু মামীয়েক উৎসাহ দিয়ক ভাল পাব আহক আমি উপভোগ কৰোঁ আমাৰ খুব মৰমৰ আৰু সৰু মামীকৰ লগত আমাৰ ডাঙৰ ছোৱালীয়ে পুৰা এনজয় কৰি আছে আৰু এবাৰ সৰু ছোৱালীয়ে ৰৈ থাকিব নোৱাৰিলে পুৰা এনজয় কৰিছে দেউতাকৰ লগত এইবাৰ সৰু ছোৱালীয়ে দাদাকক কান্দিছে নাচিবলৈ দাদাক ইমান লাজ কৰিয়ে নাহেহে নাহে দাদাক লাজতে তললৈ নামি গুচি গ'ল উপায় নাই পাপাকৰ লগতে নাচিবলৈ আৰম্ভ কৰিলে আজি ৰিং চেৰিমনিৰ ইমানতে সামৰণি পৰিল সকলো ভাগৰুৱা হৈ পৰিছোঁ এতিয়া নিজৰ ৰুমে ৰুমে গৈ ফ্ৰেছ হৈ লওঁ গধূলি আকৌ আমাৰ ঘৰৰ মানুহখিনিৰ মাজত আকৌ এটা পাৰ্টি আছে কিন্তু সেইটো মই ব্লগ বেলেগকৈ আৰম্ভ কৰিম নতুনকৈ আৰম্ভ কৰিম আৰু এতিয়া আমি বেলেগ এখন ৰিজৰ্টলৈ যাম অৰণ্য ৰিজৰ্ট আজি আকৌ আমি তালৈ শ্বিফ্ট হ'লোঁ তাত থাকিম আজিৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ ভালে থাকক কুশলে থাকক টেক কেয়াৰ বাই বাই